মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম ফুলৰ বিষয়ে। আজি আমি ইংৰাজীত ফুলৰ নাম শিকিম। আৰম্ভ কৰোঁ আমি। দিছ ইজ মেৰিগোল্ড, দিছ ইজ মেৰিগোল্ড, দিছ ইজ ছানফ্লাৱাৰ, দিছ ইজ হিবিস্কাছ, দিছ ইজ ডালিয়া, দিছ ইজ টুলিপ, দিছ ইজ পেন্সি, দিছ ইজ জেসমিন, দিছ ইজ ৰোজ। মই আকৌ এবাৰ পঢ়ি শুনাই দিছোঁ। দিছ ইজ মেৰিগোল্ড, মেৰিগোল্ড ইজ য়েল্ল', দিছ ইজ ছানফ্লাৱাৰ, দ্য ছানফ্লাৱাৰ ইজ য়েল্ল', দিছ ইজ হিবিস্কাছ, দ্য হিবিস্কাছ ইজ ৰেড, দিজ আৰ ডালিয়াছ, ডালিয়াছ আৰ কালাৰফুল, দিজ আৰ টুলিপছ, টুলিপছ আৰ পিংক, পেন্সি, পেন্সিজ আৰ ব্লু, ভায়লেট, হোৱাইট এণ্ড য়েল্ল' ইন কালাৰ, দিছ ইজ জেচমিন, জেচমিন ইজ হোৱাইট, ৰোজ ইজ ৰেড। আজি ইমানেই। থেংক ইউ।